Hi everyone, welcome back to my another video. Guys, আজিৰ ভিডিঅ'টোত মই আপোনালোকক দেখাম পাৰ্লাৰ নোযোৱাকৈ ঘৰতে মই কেনেকৈ হেয়াৰ কালাৰ কৰিলোঁ। বহু দিনৰ পৰা মোৰ মন গৈ আছিল মই হেয়াৰ কালাৰ কৰিম আৰু কালাৰটো অলপ ব্ৰাউন টাইপত লাগিছিল মোক, সেইকাৰণে মই বজাৰৰ পৰা লৈ আহিলোঁ ষ্ট্ৰিক্সৰ গোল্ডেন ব্লণ্ড হেয়াৰ কালাৰটো। এই কালাৰটো কৰিবলৈ একেবাৰে ইজি হয়। জাষ্ট 3টা ষ্টেপ ফলো কৰি আমি ঘৰতে এই কালাৰটো কৰিব পাৰোঁ। ইয়াৰ পেকেটটোত আহিছে এটা কালাৰ, এটা ডেভেলপাৰ, 2টা কণ্ডিচনাৰ পেকেট আৰু 2খন গ্লভছ। এতিয়া ফাৰ্ষ্ট ষ্টেপত এটা নন মেটালিক বলত কালাৰ আৰু ডেভেলপাৰ লৈ এটা স্মুথ পেষ্ট হৈ যোৱালৈকে আৰু কালাৰখিনি অলপ চেঞ্জ হৈ যোৱালৈকে মিক্স কৰিব লাগিব। এতিয়া চুলিখিনি ভালদৰে যত্ন নোহোৱাকৈ ফনিয়াই ল'ম যাতে কালাৰ লগাবলৈ একো অসুবিধা নহয়। যদি আপোনালোকৰ চুলি মোৰ সমান দীঘল হয় তেতিয়াহ'লে এটা বক্স দি গোটেই চুলিখিনিতে কালাৰ কৰিব পাৰিব আৰু ইয়াতকৈ দীঘল চুলি হ'লে ইয়াতকৈ ডাঙৰ পেকেটটোৰ প্ৰয়োজন হ'ব। মই চুলিৰ আগৰ অংশতে কালাৰ কৰিম, স্কেল্পত কালাৰ নকৰোঁ কাৰণ আৰ্টিফিচিয়েল কালাৰ স্কেল্পত লাগিলে চুলিখিনি বেছিকৈ ডেমেজ হোৱাৰ চান্স থাকে। এতিয়া কালাৰখিনি আকৌ এবাৰ মিক্স কৰি লৈ চুলিখিনি 2টা পাৰ্ট কৰি ল'ম আৰু কালাৰখিনি এপ্লাই কৰি যাম। মই ইয়াতে কোনো ব্ৰাছ লোৱা নাই কাৰণ মোৰ ওচৰত ব্ৰাছ নাই, সেইকাৰণে মই হাতেদিয়ে কালাৰখিনি এপ্লাই কৰিছোঁ। আপোনালোকে ব্ৰাছ থাকিলে ব্ৰাছ দিও কালাৰ লগাব পাৰে। কালাৰখিনি ভালদৰে লগাই হোৱাৰ পিছত 30 মিনিটৰ কাৰণে এইখিনি চুলিত ৰাখি দিম আৰু ইয়াৰ পিছত এটা মাইল্ড ছালফেট ফ্ৰী শ্বেম্পু লৈ চুলিখিনি ৱাছ কৰি দিম। শ্বেম্পু কৰাৰ পিছত ইয়াৰ লগত অহা কণ্ডিচনাৰ পেকেটটো চুলিৰ আগৰ অংশত লগাই 2 মিনিটৰ বাবে ৰাখি দিম আৰু ইয়াৰ পিছত পানীৰে ধুই দিম। মই অলপ টেনশ্যন লৈও আছোঁ কাৰণ ফাৰ্ষ্ট টাইম হেয়াৰ কালাৰ কৰিছোঁ, কি কালাৰ আহে চুলিত আৰু লগতে হেয়াৰ কালাৰ কৰাৰ পিছত চুলিখিনি বহুত কেয়াৰ ল'ব লাগে, সেইখিনি পাৰিম নে নাই তাকে ভাবি বহুত টেনশ্যন লৈ আছিলোঁ। এয়া চুলিখিনি অলপকৈ শুকাবলৈ লৈছে। এতিয়া চুলিখিনি 70% ড্ৰাই হৈ থাকোঁতে চুলিখিনিত হেয়াৰ চিৰাম লগাই লৈছোঁ। চুলিখিনি লাহে লাহে শুকাই অহাৰ পিছত অলপকৈ কালাৰ দেখিবলৈ পাইছোঁ। কেমেৰাত ভালদৰে ফ'কাছ হোৱা নাই যদিও ৰিয়েলত বহুত ধুনীয়া কালাৰ আহিছিলে। লাইট ব্ৰাউন টাইপত আহিছে কালাৰটো কৰি মই বহুত হেপ্পী কাৰণ বহুত বেছিও লগা নাই আৰু একেবাৰে কালাৰ নোহোৱাকৈও থকা নাই। মোৰ ৰিয়েল হেয়াৰ কালাৰৰ লগত কম্পেয়াৰ কৰি দেখাইছোঁ, তেতিয়া আপোনালোকে ধৰিব পাৰিব কেনেকুৱা কালাৰ আহিছে। আচলতে এই হেয়াৰ কালাৰটোৱে মই বিচাৰিছিলোঁ। আজিৰ ভিডিঅ'টো ইমানেই আছিলে। যদি ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক, কমেণ্ট আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। বাই বাই।